নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত বহুত ভালে আছে মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছো এই দুপাট্টাখন এখন মই হাতেৰে বনাইছো আৰু ইয়াত ফেব্ৰিক পেইণ্টিং কৰিছো আপোনালোকে ভিডিওটো একেবাৰে শেষৰলৈকে চাব বুলি মই আশা কৰিছো আৰু যদি ভাল পায় লাইক শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেল প্ৰথমবাৰ চাই আছে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব তেতিয়া আগলৈও এনেকুৱা হাতৰ কামৰ ভিডিঅ'বিলাক পাই থাকিব এইখিনিতে মই আৰু এটা কথা কৈ দিছোঁ মোৰ আগৰো বহুত এনেকুৱা ভিডিঅ' আছে পেইণ্টিং আছে ফেব্ৰিক পেইণ্টিং আছে যিবিলাক মই প্ৰথমতে হিন্দীত বনাম বুলি যিহেতু মই ভাবিছিলোঁ চেনেলটো সেইটো কাৰণে সেই কথাখিনি কিন্তু আপোনালোকে হিন্দীত পাব কিন্তু সেইবিলাকো আপোনালোকে চাব পাৰিব তাত বহুত ধৰণৰ পেইণ্টিং ফেব্ৰিক পেইণ্টিং ব্লক প্ৰিণ্টিং পেইণ্টিং বহুত কিবাকিবি পেইণ্টিং আছে আপোনালোকে গৈ পেলাই সেইবিলাকো চাব পাৰে তেতিয়াহ'লে আৰু বেছি দেৰি নকৰোঁ চাওঁচোন বোলক মইনো কি বনালোঁ চাওক ফ্ৰেণ্ডছ প্ৰথমতে মই এই কাপোৰখন ধুই লৈছোঁ আৰু এইখন হৈছে এখন দুপাট্টা আৰু পেইণ্টিংটো কৰাৰ আগতে মই কাপোৰখন ধুই পেলাই ইয়াৰ যিটো মাৰ আছিলে সেই মাৰখিনি মই আঁতৰাই লৈছোঁ এতিয়া মই এতিয়া ফ্ৰেমত লগাই থৈছোঁ আৰু আপোনালোকে যদি ইচ্ছা কৰে ফ্ৰেম নলগাবও পাৰে কিন্তু পাতল যিহেতু কাপোৰটো অলপমান ফিট হ'বৰ কাৰণে মই এইটো ফ্ৰেমত লগাই লৈছোঁ এতিয়া চাওক ডিজাইনটো মই কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু প্ৰথমতে মই এটা গোল বনাই লৈছোঁ ইয়াৰ কাৰণে মই লৈছোঁ এটা আউটলাইনাৰ 3D আউটলাইনাৰ লৈছোঁ আৰু ইয়াৰ পিছতে মই আৰম্ভ কৰিছোঁ কৰিবলৈ এইটো চাওক একেবাৰে সহজ হয় মই মাত্ৰ কালাৰখিনি ব্ৰাছত লৈছোঁ আৰু অকণমান হেঁচা এটা দি পেলাই আগলৈ লৈ গ'লেই হ'ল ইয়াত মই ফ্লেট ব্ৰাছ লৈছোঁ আৰু এইডাল ব্ৰাছৰ নাম্বাৰ হৈছে 4 নম্বৰ ব্ৰাছ আপোনালোকে যদি ইচ্ছা কৰে ডাঙৰ পাত বনাবলৈ তেতিয়াহ'লে ডাঙৰ ব্ৰাছ এডাল ল'লেই হ'ল এইটো চাওক সোনকালেও হৈ যায় আৰু ইয়াত আপোনাৰ একেবাৰে ফ্ৰী হেণ্ড কোনো ধৰণৰ কাৰ্বন পেপাৰো নালাগে আৰু সোনকালে হৈ যাব এতিয়া চাওক মই ইয়াত আউটলাইন কৰিছোঁ ইয়াত লৈছোঁ মই হোৱাইট কালাৰ আৰু মই ইয়াত ফ্লেট ব্ৰাছে ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত মই 2 নম্বৰ ফ্লেট ব্ৰাছ ব্যৱহাৰ কৰিছোঁ কিনি চাওক এইধৰণে দুটা ছাইডৰ পৰা কৰি গৈছোঁ এইটো হাইলাইটো চাওক এই পেইণ্টিংটো কৰোঁতে এইখিনি কৰোঁতে মই ইয়াত পানী কিন্তু ব্যৱহাৰ কৰা নাই পানী মই মাত্ৰ ব্ৰাছ ধুবৰ কাৰণেহে ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত পানীৰ ঠাইত মই ব্যৱহাৰ কৰিছিলোঁ মিডিয়ামটো ব্যৱহাৰ কৰিছোঁ যিহেতু কাপোৰখন একেবাৰে পাতল হয় তো বেছি পানী দি দিওঁ তেতিয়াহ'লে বিয়পি যোৱাৰ চান্স থাকে সেইটো কাৰণে পানী ব্যৱহাৰ কৰাই নাই মই ইয়াত ফ্ৰেণ্ডছ ঠিক আছে ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক মই কি কি ডিজাইন আৰু বনাই গৈ আছোঁ আৰু শেষত কমেণ্ট কৰিব আপোনালোকৰ আজি ভিডিঅ'টো কেনেকুৱা লাগিলে